আরে এবার ইমান ধুনিয়াকে কাটি থৈ দিছে মায়ে সদায় কৈ থাকে খৰি কথা খৰি অলপে লৈ যাওঁ ৰ খৰি কি কৰে নাই মানে এইবোৰ চৰকাৰী চৰকাৰী গছ হয় চৰকাৰী হিচাপ দিব লাগিব আপুনি যে টানা আজোৰা কৰি আছে নাই এনে আৰু হ'ব দিয়ক এইবিলাক নিনিব অঁ চৰকাৰী গছ এনেকে কোনে কাটি পেলাই থৈছে এইটোতো মজা নিউজ হৈ যায় বঢ়িয়া দৰ্শক মণ্ডলী আপোনালোকে চাবলৈ আৰম্ভ কৰিছে ফাষ্ট নিউজ উত্তমেকেৰে শুদ্ধ খবৰ হয় দৰ্শক মণ্ডলী লৈ আহিছো এটা বিগ ব্ৰেকিং খবৰ চৰকাৰী গছ এনেকৈ কাটি পেলাই থৈছে অঁ হয় এই বিষয়ে আমি জানিবলৈ চেষ্টা কৰিম আমাৰ ওচৰত আছে এজন গাঁৱৰ যুৱক তেখেতৰ পৰা আমি জানিব বিচাৰিম হয় দাদা অকণমান হয় হয় এইদৰে যে চৰকাৰী গছ কাটি থৈছে কাটি পেলাই থৈছে ৰাস্তাত এই বিষয়ে আপুনি কি ক'ব ফাষ্ট নিউজ ভালে আছ অ মোৰ গ্লেমাৰ এটা আছে দেই মানুহে দেখোন মোক চিনি পায় হয় ময়ে ফাষ্ট নিউজ হয় আপুনি কওকচোন এই বিষয়ে আপুনি কি ক'ব দিছ মেন মই মন্টু মন্টু চ বাৰু চিনেমাত মই আছো নাই আৰে তইতো মেইন মানুহ ন মানে হিৰো নহয় ডি অ' পি সেইটো কি বস্তু মানে ডাইৰেক্টৰ অফ ফটোগ্ৰাফী এইটো কেনেকুৱা ধৰণৰ ডাইৰেক্টৰ চাহা মানে তইতো নিউজৰ কাৰণে ভিডিঅ' বনায়ে থাক অঁ সেইকাৰণে কৈছো কথাবোৰ অলপ বেলেগ তই ফেলা অলপ চালে আহ এতিয়া মানে চিনেমাৰ কাৰণে তই এইবাৰ কেমেৰা কৰিব লাগিব বুজিছনে গোটেই কেমেৰাৰ দায়িত্বটো মই এবাৰ তোৰ ওপৰত দি দিম শ্বটবোৰ তই ল'ব লাগিব নিজে তাৰমানে মই কেমেৰামেন হেই নহয় অ' কৈছো দেখোন ডি অ' পি বুলি আৰে কথাটোতো একেই হ'ল না মই কেমেৰা লৈ শ্বট লৈ থাকোঁতে মই দেখোন চিনেমাত নোলামেই আৰু তই নহ'লে যে চিনেমাখনেই নোলাব তইতো মেইন কি ঠিক বেষ্ট ভিডিঅ'গ্ৰাফাৰ এৱাৰ্ডটো তই পায়ো যাব পাৰ অস্কাৰত সঁচা ঐ এই মন্টুৱে যে অলপ ইউনিক ষ্টাইলত কামবোৰ কৰে আকৌ দেই হা ধেমালি নহয় আকৌ বহুত ওপৰৰ মাল জানি থবি বল তোক এতিয়া মানে অলপ কেমেৰা এংগলবিলাকৰ বিষয়ে ক্লাছ এটা লৈ ল পাৰি যাবি বল টেনচন নাই আহ এতিয়া মোবাইলতে প্ৰেক্টিছ কৰিব লাগিব আহচোন